এভরিওয়ান, ওয়েলকাম ব্যাক টু মাই ইউটিউব চ্যানেল শেরে শেরে বনিয়া। আশা করো আপনার সকলে ভালো আছে আর ময়ো পিতা সাজু, কারণ আজি হয়েছে মোর বার্থডে 3 মার্চ। সো আজি মোর বার্থডে হয়, সো ভালো লাগিছে মনটো। আর ইয়াত এতিয়া ৰাতিপুৱাই হৈ গৈছে বাৰু 10:30 বাজিলে, আর এতিয়া মই গা চা ধুই ফুল রেডি। সো হে আৰু সেনেকুৱা বিশেষ একো নাই, মন্দিৰলৈ যাম যদি ওলাই পেলাই ভিডিও কৰিব পাৰোঁ দেন কৰিম। আৰু চাই থাকক ভিডিওটো একদম লাষ্টলৈকে, আৰু প্লিজ এটা লাইক কৰিব, ৰেডি হওক। আমাৰ কাষতে হয় মন্দিৰটো, যাওঁ আৰু বাৰ্থডে বুলি। আৰু মাহঁতো যাওঁ যাওঁকৈ আছিলে মন্দিৰটোলৈ, তো আজি যাম এতিয়া। এতিয়া আমি চাকি জ্বলালো ন, এতিয়া যাম আৰু প্ৰসাদ খাই। হ'ব দে, তো গাইস আমার কেক কাটিং হয়ে গেল, হ্যাপি বার্থডে টু মি। আর কেকটো বহুত টেস্টি হয়, এটা সেলিব্রেশন। তো এইখিনি আছিল আর ভিডিওটো ইমান শেষ হলো, আৰু এতিয়া আমি ভাত পানী খাই আনি আছোঁ। আৰু ভাত পানী খালোঁ, আৰু আজি যিহেতু বৃহস্পতিবাৰ আছিল সেইকাৰণে আমাৰ নিৰামিষ চলিছিল, মানে নিৰামিষ আৰু কিনো দেখাম আৰু নেদেখালোঁ। মায়ে বনাইছিলে, বহুত টেষ্টি হৈছিলে। আৰু এয়া টিকলি ধুনু এনেই বহি আছোঁ আৰু, আমি তেতিয়া লেকচাৰ মাৰি আছোঁ। আৰু এইফালে চাওক, তো আজি মোৰ বাৰ্থডে বুলি মোৰ সেনেকুৱা কোনো ফিলেই অহা নাই। ঐ দিয়া কি ফালতু, ভালকে ক, কিবা বাৰ্থডে উইচ কৰি দে মোক। থেংক ইউ। আৰু টিকলি মোক গিফ্ট দিছে দে, তাই বেছিৰে কলম এটা দিছে মোক, টিকলি ভাল লাগিছে, থেংক ইউ। এতিয়া মায়ে বনাইছে, মানে বনোৱা হৈ গ'ল আৰু। বাৰ্থডে আমাৰ ঘৰত যাৰ কি বাৰ্থডে নহওক, মায়ে পায়স বনায়, মিঠা যিহেতু বনাব লাগে বনাইছে, সেইটো খাই লওঁ আৰু। খাই লৈ পেলাই আকৌ লগ পাইছোঁ।